লগা কথা যে 2011 চনলৈকে বিধানসভাত নারীৰ অংশগ্ৰহণৰ সংখ্যা আছিল 11.1%। 2016 চনত হেয়া কমি পেলাই 6.35% হল। গতিকে ডেফিনেটলি কমি আহিছে, এই গ্ৰাফডাল চালে গম পোৱা যায়। এতিয়া আপুনি চাব মহিলাৰ ক্ষেত্ৰত আপুনি যিবোৰ কৈছে যে মহিলাসকলক মহিলাই নিৰ্ণায়ক ভূমিকা ল'ব নেকি, ডেফিনেটলি মহিলাই নিৰ্ণায়ক ভূমিকা ল'ব। শিলশাকুৰ উচ্চাৰিত মহিলাইও নিৰ্ণায়ক ভূমিকা ল'ব। সৰ্বভাৰতীয় প্ৰেক্ষাপটত মণিপুৰত যিসকল নাৰীক উলংগ কৰি পেৰেড কৰা হ'ল, সেইসকলক দেখি গোটেই ভাৰতবৰ্ষৰ মহিলাই ডেফিনেটলি এটা নিৰ্ণায়ক ভূমিকা ল'ব। অসমত অৰ্ণমাই বৰা, জোনমণি ৰাভাকে ধৰি, ইন্দ্ৰাণী তহবিলদাৰকে ধৰি এই কেছসমূহ যিবোৰ হৈ আছে আৰু এইবিলাকে যিটো নাৰীৰ মনস্তাত্ত্বিক দিশটোত প্ৰভাৱ পেলাইছে, এই মহিলাসকলে, অসমৰ মহিলাসকলেও নিৰ্ণায়ক ভূমিকা ল'ব। অসমৰ আশাকৰ্মী, অংগনাবাদী কৰ্মী, এইসকলেও নিৰ্ণায়ক ভূমিকা ল'ব। আৰু এটা কথা মই আপোনাক কওঁ, 2016-17 চনৰ সময়ছোৱাত অসমত 3000তকৈও বেছি ক্ৰাইম এগেইনষ্ট ৱমেন হৈছে, যিটো ধৰ্ষণৰ বলি হৈছে। আৰু নেশ্যনেল যিটো ক্ৰাইম ৰেকৰ্ড, সেইটোৱে আপোনাৰ চাব উত্তৰ প্ৰদেশত যোগী আদিত্যনাথৰ দেশত 28,811 ক্ৰাইম এগেইনষ্ট ৱমেন কেছ ৰেজিষ্টাৰ হৈছে। গতিকে বিজেপিৰ শাসনকালত বিলকিছ বানুৰ হত্যাকাৰীক ফুলৰ মালাৰে আদৰি আনিছে, জামিন লৈ পেলাই তেওঁলোকক জেললৈ পঠোৱাৰ পিছত, জামিন দিয়াৰ পিছত তেওঁলোকক ফুলৰ মালাৰে আদৰি আনিছে। গতিকে এই সকলোবোৰ কিন্তু মানুহে দেখি আছে, দেই মহিলাসকলে দেখি আছে। আৰু মহিলাসকল আজিকালি উচ্চ শিক্ষিত হৈছে, গতিকে এই কথাবিলাকে মহিলা এইবাৰ লোকসভাৰ নিৰ্বাচনত মহিলাই কিন্তু ডেফিনেটলি নিৰ্ণায়ক ৰাহুল গান্ধী কৈছে যে মই শক্তিক নামানো, আপুনি এই মহিলাৰ কথা পাতি কৈছে, আপুনি শুনক, সন্দেশ খালি যিটো নাৰী ৰেপ হৈছে তেওঁলোকে এবাৰে মুখ মেলি কথা পাতে নাই। ভাল লাগিছে